নমস্কার বন্ধু বান্ধৱীসকল, প্ৰিন্স টেক এণ্ড এডুকেশ্যন চেনেললৈ সকলোকে স্বাগতম জনাইছো আকৌ এটা নতুন ভিডিঅ'লৈ। আমি আগৰ ভিডিঅ'ত কেইবাটাও স্কলাৰশ্বিপৰ ওপৰত আমি আলোচনা কৰিছিলো, এম এল এ স্কলাৰশ্বিপ, মাইনৰিটি স্কলাৰশ্বিপ, এন ই চি নেশ্যনেল, এন ই চিৰ যিটো নৰ্থ ইষ্টাৰ্ণ কাউন্সিলৰ স্কলাৰশ্বিপ, আমি তিন বেলেগ সেই স্কলাৰশ্বিপকেইটাৰ ওপৰত আলোচনা কৰিছিলো। যদি আপোনালোকে মোৰ সেই স্কলাৰশ্বিপকেইটা চোৱা নাই তেনেহলে মোৰ ডেছক্ৰিপশ্যনত মোৰ লিংক দিয়া আছে, তাত গৈ আপোনালোকে সেই স্কলাৰশ্বিপকেইটাৰ চাই পেলাই আপোনালোকে এপ্লাই কৰিব পাৰিব। আজিৰ ভিডিঅ'টো মই স্কলাৰশ্বিপ এটাৰ ওপৰত আপোনালোকক জনাই দিম কেনেকে এপ্লাই কৰিব স্পৰ্টছৰ স্কলাৰশ্বিপ। মই আজি এই ভিডিঅ'টোত আপোনালোকক জনাই দিম। ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব। আৰু আপোনালোক যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেনেহলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আৰু স্কলাৰশ্বিপ এডভাৰ্টাইজমেণ্ট এইটোৱে হয়, আপোনালোকে দেখিছে, এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম দ্য ইলিজিবল প্লেয়াৰ্ছ অফ আসাম ফৰ এৱাৰ্ড অফ স্পৰ্ট টেলেণ্ট চাৰ্চ স্কলাৰশ্বিপ ফৰ দ্য ইয়েৰ 2020-21 এজ পাৰ ফ্ল'য়িং টাৰ্মছ এণ্ড কণ্ডিশ্যন। এইটোৱে হয় স্পৰ্টছ স্কলাৰশ্বিপৰ যিটো অফিচিয়েল নটিচ, এইটো হয় দ্য এপ্লিকেণ্ট মাষ্ট বি দ্য এ চিটিজেন অফ ইণ্ডিয়া এণ্ড এ ৰেচিডেণ্ট অফ আসাম। ইণ্ডিয়া চিটিজেন হ'ব লাগিব আৰু আসামত বাস কৰা হ'ব লাগিব। দ্য এপ্লিকেণ্টছ এজ শ্বুড বি নট বি মোৰ দেন 19 ইয়েৰ্ছ অন 31 মাৰ্চ 2020, in case of school student and should not be more than 25 years on 31 march 2020, in case of college and university student. The applicant shall apply only in one discipline in which he she had achieved highest performance during the financial year for 01-04-2019 to 31-03-2020 in the national and state level championship. All members of winning and runners-up term and first, second or third position holder in individual events in the state national level championship are eligible to apply for the scholarship. তেখেতসকলে এইটো এপ্লাই কৰিব পাৰিব। দ্য স্কলাৰশ্বিপ উইল বি এৱাৰ্ডেড অন দ্য বেচিছ অফ পাৰফৰ্মেঞ্চ। ষ্টেট লেভেল যিসকলে খেলিছে তেখেতসকলে 12,000 গ'ল্ড মেডেল যিহে লাভ হয় 12,000, আৰু চিলভাৰ মেডেলসকলে 10,000, আৰু ব্ৰঞ্জৰ মেডেল যি পাইছে 8,000 স্কলাৰশ্বিপ তেখেতসকলে লাভ কৰিব। নেশ্যনেল লেভেলত যিসকলে খেলিছিলে তেখেতে গ'ল্ড মেডেল যি পাইছিলে 20,000, আৰু চিলভাৰ মেডেল 80,000, আৰু যি ব্ৰঞ্জ মেডেল 16,000 তেখেতসকলে লাভ কৰিব। দ্য স্কলাৰশ্বিপ শ্বেল বি এৱাৰ্ডেড ফৰ 1 year only, এইটো অকল এবছৰহে দিব। ইন দ্য এপ্লিকেণ্টছ টু কালেক্ট এপ্লিকেশ্যন ফ্ৰম দ্য অফিচ অফ দ্য ডিষ্ট্ৰিক্ট স্পৰ্টছ অফিচাৰ অন অৰ বিফ'ৰ 10 ছেপ্টেম্বৰ 2020। ডিষ্ট্ৰিক্টৰ যিটো স্পৰ্টছৰ অফিচ আছে সেই অফিচৰ পৰা 10 ছেপ্টেম্বৰ আগত এইটো এপ্লিকেশ্যন ফৰ্ম জমা দিব লাগে। দ্য লাষ্ট ডেট অফ ছাবমিশ্যন অফ ফৰ্মছ ইন দিয়াৰ ৰেচপেক্টিভ ডিষ্ট্ৰিক্ট স্পৰ্টছ অফিচ ইন 30 ছেপ্টেম্বৰ 2020. No application will be issued and received directly by the Director of Sport Youth Welfare Assam and only may contact this number any queries 86384046 12। আৰু এই দুটা নাম্বাৰ দিয়া আছে, ইয়াত কণ্টেক্ট কৰি আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব। এইটোৱে হয় স্পৰ্টছৰ স্কলাৰশ্বিপটোৰ ওপৰত। আজি এই ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।